নমস্কার মুনচকীয়া ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ। আহি আহি আমি বছৰৰ শেষৰ দিনটোত উপনীত হৈছোঁহি। আজি আমাৰ এই বছৰৰ শেষৰ দিন। আজি শেষত কি কি কেনেকৈ কি কৰিম আপোনালোকক দেখাই আছোঁ। সন্ধিয়ালৈ অলপ পেকিং চেকিং কৰি আছোঁ, ব্যস্ত আছোঁ, কিবা কিবি অলপ পেকিং কৰি আছোঁ, বেগ চেগবিলাক দেখাই আছোঁ ৰ'ব আপোনালোকক। ভালো লাগিছে, অলপ অলপ বেয়াও লাগিছে, লগৰ সকলোকে এৰি থৈ যাম। বছৰৰ শেষৰ দিনত অলপ তেনেকুৱা লাগে আৰু, যিমান বহুত বছৰ হ'ল থিয়েটাৰত থকা তথাপিও লগৰখিনিক এৰি থৈ যাওঁ যে অলপ হ'লেও মনটো বেয়া লাগে। ববি, আজি ববিক এৰি থৈ যাম। ববি একেবাৰে ক'ব নোৱাৰা হৈ আছে, মোক এৰি থৈ যাব খুব ভাল পাইছে তাই। ববিয়ে খুব ভাল পাইছে মোক এৰি থৈ যাব। নাই এমাহ মানে আকৌ তাই প্লেনিং কিহত যাব, কেনেকৈ যাব, একেবাৰে বিৰাট ভাল পাইছে তাই আৰু মোক এৰি থৈ যাব। বিহুত খুব নাচিব ববি এবাৰ, ঘৰত গৈ হুঁচৰি গাবগৈ। অলপ কাপোৰ পেকিং কৰি আছোঁ, কাপোৰ অলপ বেগত ভৰাই আছোঁ, এইবোৰ বাকী এইবোৰ ভৰাবলৈ আছে, ভৰাম আৰু। দুপৰীয়া ভাত খাই লওঁ, তাৰপিছত ভৰাই আছোঁ, পেকিং কৰি আছোঁ, তাৰপিছত ৰেডি আৰু। 21-22 চনৰ আবাহন থিয়েটাৰৰ লাষ্ট পেণ্ডেলৰ লাষ্ট নাইটৰ নাটক কৰিবলৈ আহি আছোঁ। ৰহাৰ চাপৰ মুখত ওলাইছোঁ আৰু, ঘৰ পাম বুলি মনটো ভালো লাগিছে, আকৌ গোটেই লগৰখিনিক এৰি থৈ যাম বুলি মনটো অলপ বেয়াও লাগি আছে, অলপ মানে উগুল থুগুল লাগি আছে। আজি বিদায় ল'ম চবৰে পৰা, ওলাইছোঁ আৰু চৌলৈ বুলি। আহি আহি আছিলোঁ, আহি থাকোঁতে বেটেৰী গাড়ী এখন পাই গ'লোঁ, অলপ দূৰত থাকিবলৈ দিছে, সেইকাৰণে বেটেৰী গাড়ীখনতে উঠি ল'লোঁ। দাদাই ক'লে থৈ আহিম বুলি, উঠি ল'লোঁ আৰু। এতিয়া পেণ্ডেল পাই গ'লোঁ, পেণ্ডেল মানে বাছৰ ওচৰ পাইছোঁ, পেণ্ডেল অকণমান ভিতৰত আছে। মিনালদাহঁতক লগ পাই গ'লোঁ আৰু। মিনালদা, আজি লাষ্ট আৰু, আজি লাষ্ট আৰু, আমি যাম আৰু, বেয়া চেয়া নাপাব আৰু, আমি বেয়া নাপাওঁ, আকৌ লগ পাম ন, অহা বছৰ আকৌ লগ পাম, জুলাইত আকৌ লগ পাম, আমি আকৌ লগ হ'ম। বেয়াও লাগে হয় নাই বাৰু, বেয়াতো লাগিব, ইমান বছৰ থাকিলোঁ যোৱা দিনাখন বেয়াটো লাগিব। কালিৰ পৰা আৰু সেই আগফালে সেই বতাহৰ সেই কোনফালে গছ কোনফালে হালিছে, গধূলি বৰষুণ কেনেকৈ পৰিছে, সেইবিলাক চাই থাকিব লাগিব কালি। এখন বাছখন আমাৰ কোনে কোন ভিন্দ নি, অঁ ভিন্দয়া আমনাক লগ পালো, আমনাক ভাবিছে ভিডিঅ' কল কৰিছো, ভিন্দ নেকি বুলিছে। এয়া অনামিকা, অনামিকা কেনেকুৱা, ভালে পাইছা? মই ভিন্দ বুলি ভাবিছো, বিৰাট ভাল লাগিছে আৰু, ফটাফাটি ৰুমত লাষ্ট মেকআপ কৰিবৰ কাৰণে বহিছোঁ। এয়া আমি পাপৰিয়ে কৰি আহিলে হ'ব, মেকআপ পাপৰিয়ে কৰি আহিলে, আমি কেইজনী এটা কৰিবলৈ বহিছোঁ, অন্য আধা কৰিলে আমি গোটেইখিনি কৰিবলৈ বহিছোঁ। এতিয়া মেকআপ লাষ্ট 2021-22 চনৰ আবাহন থিয়েটাৰৰ বছৰটো শেষৰ দিনৰ শেষৰ নাটকখনৰ মেকআপ কৰিবলৈ টেবুলত বহিছোঁ। চাওডাং ভাল লাগিলে নে? ইমান এটা সাহসী পদক্ষেপ লৈ এনেকে যে আগবঢ়াই নিছে, আমাক মানে এই কি বুলি ক'ম আৰু, ক'বলৈ কোনো ভাষা নাই আৰু। হয়তো এবাৰ থিয়েটাৰখন নোহোৱা হ'লে হয়তো আমি মানসিকভাৱে ভাগি আৰু কি হ'লোহেঁতেন, মোটামুটি গৈছিলোঁ, আধা গুচি গৈছিলে, মৃতপায় অৱস্থাত মানে মৃতপে মানুহটোক অকণমান সঞ্জীৱনী দি জীয়াই তোলালৈকে এটা মানে কাম কৰিলে, তাৰ বাবে গ্ৰেণ্ড চেলুট। মণিদা এয়া ব্যস্ত, এয়া চন্দনদা আমাৰ, চন্দনদা আচলতে দেউতা ঢুকাইছে, সেইকাৰণে এনেকুৱা দেশত থাকিব লগা হৈছে শেষৰ দিনা, যাবগৈ আৰু চন্দনদাও। মোৰ মালে বস্তু এটা লৈ যাওঁ, কি লৈ যাবা?
অঞ্জুবাই মালে মালে লৈ মায়ে খিনালে বিৰাত বেয়া পায় পেটটো যদি লৈ নাযাওঁ মায়ে একদম বোলে দুখ কৰে ও একদম খিনাই মেলি পেট একদম নাইকিয়া হৈ আছে যদি এইটো যদি এনেকৈ ডাঙৰ হৈ থাকে নহয় ইফালে আমিহে জানো একদম জিম চিম কৰি অকণ খিনাই যাওঁ নাই মাৰ কাৰণে এই লাষ্ট কেইদিন ভকত হৈ যাওঁ মণিদাই খুব ধুনীয়াকৈ থৈছে নাটকৰ বছৰটো শেষৰ দিনা শেষৰ নাটকখনৰ এড্ৰেছ ইয়াৰ মণিদা অমনদা অমনদা চোৱা নাই বা চাই দিয়া মণিদাই আজি শেষৰ নাটকখনে গোটেইখিনি হেৰি কৰিলে প্ৰস্তুত কৰিলে আৰু সজাই কৰাই ন মণিদা আজি বাই বাই আৰু ঐ দেৱতা এইটো মোৰ দাদা দেই মই তাক দাদা বুলিয়ে মাতো বহুত বছৰ আগৰ পৰা দাদা বুলিয়ে মাতো এয়া আমাৰ নিতুল দা নিতুল হেল্ল' যোগেশাপুৰা ঘৰলৈ যাবলৈ ৰেডি একদম কমনা হৈ আছে ঘৰলৈ যাবলৈ ভিডিঅ' কৰি আছো ঘৰলৈ যাবলৈ ৰেডি মানে এতিয়া নাটক কৰিবলৈ ৰেডি নাটকৰ পিছত ঘৰলৈ যাম আজি সুন্দৰভাৱে আমাৰ নাটকৰ আগমুহূৰ্ততে আমাৰ সকলোকে প্ৰযোজিকা তথা আমাৰ অভিনেত্ৰী প্ৰস্তুতি পৰা কৰে আমাৰ যিখিনি সেয়াই আৰু বিদায় দিয়ে বিদায় পৰ্ব গম পায় থিয়েটাৰৰ মানুহে গম পায় যিখিনি বিদায় পৰ্ব সেই বিদায় পৰ্বটো সমাপ্ত কৰিলে মানে যাৰ যি পাবলগীয়া আছে সেইবিলাক সমাপ্ত কৰিলে সকলো যথেষ্ট সুখী সকলো সন্তুষ্ট গতিকে বহুত ভাল লাগিছে আবাহন থিয়েটাৰৰ সকলো সীমি ইমান টান দিনত আহমান থিয়েটাৰ আবাহন থিয়েটাৰক যে ইমান ধুনীয়াকৈ আগুৱাই আনি সফলভাৱে আজি সমাপ্ত হ'ল হ'বলৈ গৈ আছে আমি আজি শেষ দৰ্শনী জয়মতী খুব ভাল লগা এখন নাটক মোনেও খুব সুন্দৰ অভিনয় কৰিছে সকলোৱে খুব সুন্দৰ অভিনয় কৰিছে আৰু আমি নিজকে সৌভাগ্যৱান বুলি ভাবোঁ যে জয়মতী নাটকখনত আমি শ্ৰদ্ধাৰ অভিজিত ভট্টাচাৰ্যৰ ৰচিত আৰু পৰিচালিত তথা প্ৰস্তুত বৰাকৰ পৰিচালিত অভিনীত এই জয়মতী নাটকখনত আমিও যে অভিনয় কৰিবলৈ পাইছোঁ তাৰ বাবে আমি যথেষ্ট নিজকে সৌভাগ্যৱান বুলি ভাবোঁ আৰু তিনিখন নাটক খুব ভাল লাগিল নাটকখন শেষ কৰিলো শেষ কৰি সকলোৰ পৰা বিদায় ললো এতিয়া বাই বাই।